শ্রীমন্ত শঙ্করদেব বংশ। এয়া মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মস্থান সাংস্কৃতিক নগরী নগাঁও। বিভিন্ন জাতি জনগোষ্ঠীর মিলনভূমি নগাঁও। মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱৰ বুকুৰে বৈ গৈছে বহু চিৰনমস্য কবিৰ কলমত প্ৰাণ পাই উঠা কলং নদীয়ে। এই কলঙক কেন্দ্ৰ কৰিয়ে গঢ় লৈ উঠিছে কলংপৰীয়া সভ্যতা আৰু সংস্কৃতি। এই ঐতিহাসিক কলং নদীৰ পাৰতে অৱস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখ্য কাৰ্যালয়। কৃষ্ণ শংকর গুরু হরি রাম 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 কৃষ্ণ। শ্রীমন্ত শঙ্করদেব সংঘ হৈছে অসমৰ এটা বেচৰকাৰী সামাজিক তথা ধাৰ্মিক অনুষ্ঠান। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ আৰু সৃষ্টিৰাজিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাই হৈছে এই অনুষ্ঠানৰ মূল উদ্দেশ্য। গুৰুজনা প্ৰচলিত শংকৰী ধৰ্ম কলা সংস্কৃতি বৈজ্ঞানিক দিশসমূহ মানৱ জাতিৰ আগত দাঙি ধৰা, এনেধৰণৰ যথেষ্ট উদ্দেশ্য আগত ৰাখি শ্ৰীমন্ত শংকৰদেৱ আগুৱাই লৈছে। মহাপুৰুষজনাই দেখুৱাই যোৱা এখৰণ নাম ধৰ্ম ভৱিষ্যৎ প্ৰজন্মৰ মাজত জনপ্ৰিয় কৰাৰ মানসেৰে 1930 চনতে স্থাপিত কৰা হৈছিল শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জন্ম হৈছিল 1930 চনত কলাশনীত, আৰু দুগৰাকী পুৰুষা ব্যক্তিৰ নাম উচ্চাৰণ কৰিব লাগিব। জন্ম প্ৰজন্মৰ সেই দুগৰাকী আমি পিতৃপুৰুষ বুলি কওঁ। শৰণ ধৰ্ম পুণ্য ৰমাকান্ত পুণ্যশ্লোক ৰমাকান্ত মুখীয়াৰ তেখেত আৰু শৰণীয়া, এই দুগৰাকী নেতৃত্বতেই শ্ৰীমন্ত শংকৰদেৱ সংঘ 1930 চনত শ্ৰীমন্ত শংকৰদেৱ সংঘ জন্ম। শংকৰ নিজা সংবিধান আৰু মহাপুৰুষজনাৰ জন্মৰ পৰা গণনা কৰা শংকৰাব্দ নামৰ দিনপঞ্জী আছে। অসমৰ সমাজ জীৱনত শংকৰদেৱ সংঘৰ প্ৰভাৱ এতিয়া সৰ্বত্ৰে। গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিছিল মানৱৰ কল্যাণৰ কাৰণে, জগতৰ কল্যাণৰ কাৰণে, প্ৰাণী জগতৰ কল্যাণৰ কাৰণে, জীৱ জগতৰ কল্যাণৰ কাৰণে। আৰু সেইকাৰণে গুৰুজনাক সৰ্বগুণা কৰোঁ বুলি কয়। আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘত নিজা কোনো মত নাই, কোনো নিজা কোনো ধৰ্মও নাই। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এটা অনুষ্ঠান আৰু গুৰুজনাক প্ৰৱৰ্তিত ধৰ্মখিনিকে শুদ্ধভাৱে সঠিকভাৱে প্ৰচাৰ প্ৰসাৰৰ কাৰণে আপুনি কৈছে। জাতীয় ধৰ্মীয় সংস্কৃতি সকলো ক্ষেত্ৰতে সংঘৰ বিশেষ ভূমিকা আছে। যুৱক শিশু আইকে ধৰি সমাজৰ প্ৰতিজন লোকে যাতে শংকৰদেৱ সংঘৰ সৈতে জড়িত হ'ব পাৰে তাৰ বাবে সংঘই কেইবাখনো শাখা কমিটি গঠন কৰিছে, যাৰ লক্ষ্য হৈছে মহাপুৰুষজনাৰ আদৰ্শবাণী জনমানসত প্ৰচাৰ কৰা। সাংস্কৃতিকভাৱে শ্ৰীমন্ত শংকৰদেৱ সংঘই আমি এটা বিপ্লৱেই কৰি আছোঁ। গাঁৱে গাঁৱে আমাৰ বিদ্যালয়বিলাক হৈছে, সৰু সৰু ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি সকলো এটা চৰ্চালৈ আহিছে যে অসমৰ সমাজ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো সংস্কৃতি গুৰুজনাই দি থৈ গ'ল, যি সাহিত্য গুৰুজনাই দি থৈ গ'ল, যি ধৰ্মীয় দৰ্শন যি গুৰুজনাই দি থৈ গ'ল, এই সকলোবিলাক একেবাৰে প্ৰাথমিক পৰ্যায়ৰ পৰা মূললৈকে চাৰিকলপীয়া ব্যৱস্থা আছে শ্ৰীমন্ত শংকৰদেৱ সংঘত। প্ৰথমটো নাম প্ৰাথমিক, তাৰপিছত আহে আঞ্চলিক, তাৰপিছত আহে জিলা, তাৰপিছত আহে মূল। এই চাৰিকলপীয়া এটা ব্যৱস্থাপনাৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্য ভক্তি কৰা হয়, যাক আমি সংগী বুলি কওঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন প্ৰত্যেক বছৰে বিভিন্ন জিলাত অনুষ্ঠিত কৰা হয়, য'ত উপস্থিত থাকে ৰাজ্যৰ প্ৰায় 40 লক্ষৰো অধিক ভক্তপ্ৰাণ। 1930 চনত স্থাপন হোৱা শ্ৰীমন্ত শংকৰদেৱ সংঘ প্ৰথমে নাম দিয়া হৈছিল শংকৰ সংঘ হিচাপে। নগাঁৱৰ পলাখনীত অনুষ্ঠিত হৈছিল শংকৰ সংঘৰ প্ৰথমখন অধিৱেশন।
প্রথম অধিবেশনের পদাধিকার আছিল হলধর ভূঞা। 1970 চনত শ্রীমন্ত শঙ্করদেৱ সংঘ অসম নামেৰে শঙ্কৰ সংঘক পুনৰবাৰ নামাকৰণ কৰা হয়। লক্ষ্মীনাথ বেজবৰুৱাই পোনপ্ৰথমবাৰৰ কাৰণে 11 চনত আৰু 14 চনত দুখন গ্ৰন্থৰ জৰিয়তে শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ এই গ্ৰন্থৰ জৰিয়তে শংকৰদেৱৰ প্ৰকৃতাৰ্থত মণিকূটৰ ভিতৰত যি আবদ্ধ হৈ আছিলে তেওঁ প্ৰকৃতৰ ৰূপত আনিবৰ কাৰণে যত্ন কৰিছিলে। শংকৰদেৱ সংঘৰ যিটো জন্ম হ'ল 1930 চনত নগাঁও কলাখনিত, তাৰ মূল কাৰণটো আছিল সেইটো সম্পূৰ্ণ ধৰ্মীয় ভিত্তিত দুজনাই কৰি থৈ যোৱা ধৰ্মটো যাতে কোনো বেমেজালিৰ সৃষ্টি নহয়, তাত যাতে কোনো অন্ধবিশ্বাস, কুসংস্কাৰ আৰু অন্যান্য কথাবিলাকে যাতে ঠাই নাপায়, তাৰ কাৰণে বিশুদ্ধ ৰূপত প্ৰকাশ কৰিবৰ কাৰণে ধৰ্ম লোৱা হৈছে। প্ৰায় 7,000 প্ৰাথমিক, 51খন জিলা কমিটি, 400খন আঞ্চলিকেৰে প্ৰায় 30 লাখ ভক্ত জড়িত হৈ থকা শ্ৰীমন্ত শংকৰদেৱ সংঘ অসম পৰ্যায়ক্ৰমে শ্ৰীমন্ত শংকৰদেৱ সংঘ নামেৰে পুনৰবাৰ নামাকৰণ কৰা হয়। কেৱল অধিৱেশন অনুষ্ঠিত কৰিয়ে যে শ্ৰীমন্ত শংকৰদেৱ সংঘই দায়িত্ব সামৰিছে তেনে নহয়, গুৰুজনাৰ আদৰ্শৰ প্ৰচাৰ প্ৰসাৰ আৰু এক আৰ্থিক বিপ্লৱৰ সূচনা কৰাৰ লক্ষ্যৰে শ্ৰীমন্ত শংকৰদেৱ সংঘ ইতিমধ্যে গঠন কৰিছে শ্ৰীমন্ত শংকৰদেৱ কৰ্পৰেটিভ ছচাইটি। ইয়াৰ উপৰিও সেৱা বাহিনীৰ জৰিয়তে সামাজিক দায়বদ্ধতা, শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় স্থাপন কৰি উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এক আদৰ্শ আৰু অনুকৰণীয় অনুষ্ঠানৰূপে এই অনুষ্ঠানটোক গঢ় দিয়া হৈছে। অধিৱেশন, সমাৰোহ, গুৰু জয়ন্তী, মাধৱ জয়ন্তী, শিশু দিৱস আদি হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কিছু কাৰ্যসূচী। সকলো অনুষ্ঠানতেই সৰ্বপ্ৰথমে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধৰ্মধ্বজা উত্তোলন আৰু বৃক্ষৰোপণ কৰা হয়। প্ৰতি বছৰে প্ৰতিখন প্ৰাথমিক, প্ৰতিখন আঞ্চলিক, প্ৰতিখন জিলা আৰু মূলতঃ এখনকৈ অধিৱেশন অনুষ্ঠিত কৰা হয়। আঞ্চলিক পৰ্যায়ৰ পৰা আৰম্ভ কৰি মূললৈকে শিশু, যুৱ, আইমাতৃ সমাৰোহ অনুষ্ঠিত কৰা হয়। শ্ৰীমন্ত শংকৰদেৱ সংঘই শ্ৰীমন্ত শংকৰদেৱৰ জন্মদিনত গুৰু জয়ন্তী আৰু মহাপুৰুষ মাধৱদেৱৰ আবিৰ্ভাৱ দিৱসত মাধৱ জয়ন্তী পালন কৰে। শ্ৰীমন্ত শংকৰদেৱ সংঘই শংকৰদেৱ আৰু মাধৱদেৱক অৱতাৰী পুৰুষৰূপে গণ্য কৰে, যাৰ ফলশ্ৰুতিত তেওঁলোকৰ মৃত্যু তিথি পালন নকৰে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নীতি আদৰ্শৰে অনুপ্ৰাণিত শ্ৰীমন্ত শংকৰদেৱ সংঘই ভালে সংখ্যক প্ৰশংসনীয় প্ৰচেষ্টাৰে জনমানসত উজ্জীৱিত হৈ আছে আৰু চিৰদিন গুৰুজনাৰ ভক্তিৰসৰ ধাৰাৰে উজ্বলি থাকিব।